অকল যিসকলে নেকি আৰ বি আই গ্ৰেড বিৰ এডমিট কাৰ্ড ইতিমধ্যে আউট হৈছে আপোনালোকে গম পায়, যোৱাকালিৰ পৰা আউট হৈছে। ত' কেনেকৈ ডাউনলোড কৰিব তাৰ বিষয়ে মই নকওঁ, জাষ্ট হয়তো আপোনালোকে গম পাইছে যে কেনেকৈ ডাউনলোড কৰিব তাৰ বিষয়ে গম পাইছে। বাট যিসকলে নেকি নিজৰ মোবাইলৰ পৰা ডাউনলোড কৰিব বিচাৰে তেওঁলোকে এটা প্ৰব্লেম ফেচিং কৰিছে, য'ত যেতিয়া আপোনালোকে ডাউনলোড লিংকত ক্লিক কৰে তেতিয়া লিখা থাকোঁতে ইয়ৰ ডিভাইচ ইজ নট এলাউডেড টু একচেছ দিছ স্পেচ। ত' সেই প্ৰব্লেমটো আমি ছল্ভ কৰি আপোনালোকক আজি এডমিট কাৰ্ড ডাউনলোড কৰি দেখাম। আহক কেনেকৈ ছল্ভ কৰিব মই ভিডিঅ'ত দেখাই দিম। তাতে গম পায় আৰ বি আই গ্ৰেড বি এডমিট কাৰ্ড যিমতে ডাউনলোড হৈ গৈছে, আৰু যিটো আপোনালোকে এডমিট কাৰ্ড অৰ্থাৎ যিটো প্ৰিলিমিনাৰী কল লেটাৰ বুলি কোৱা হয় সেইটো ডাউনলোড কৰিবৰ বাবে এই ৱেবছাইটটো খোলা দিছে। ত' ফাৰ্ষ্ট অফ অল কি কৰিব, ইয়াত ইম্পৰ্টেণ্ট ডেটছৰ বিষয়ে কথা পাতিম আমি। যিটো কনভেনশ্যনেল কল লেটাৰ সেইটো ডাউনলোডৰ 25 অক্টোবৰৰ পৰা আৰম্ভ হৈছে, আৰু যিটো ক্লোজাৰ অফ দ্য কল লেটাৰ ডাউনলোড ইয়াত 9 অক্টোবৰলৈকে থাকিব। অৰ্থাৎ 25 অক্টোবৰৰ পৰা 9 নৱেম্বৰলৈকে আপোনালোকে এই কল লেটাৰসমূহ ডাউনলোড কৰিব পাৰিব। তাৰপিছত যদি আমি এক্সামিনেশ্যন কথা পাতোঁ, যিটো ৰিটেন এক্সামিনেশ্যন অনুষ্ঠিত হ'ব, ইয়াৰ ডেট হৈছে 9 নৱেম্বৰ 2019। অৰ্থাৎ 9 নৱেম্বৰলৈকে আপোনালোকৰ যিবিলাক নেকি এডমিট কাৰ্ডসমূহ অৰ্থাৎ কল লেটাৰ সেই এক্সামিনেশ্যন দিবৰ বাবে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব, আৰু এক্সামিনেশ্যনটো অনুষ্ঠিত হ'ব 9 নৱেম্বৰ দিনা। ত' আমি যেতিয়া আপোনালোকে মোবাইলৰ পৰা ডাউনলোড কৰিব বিচাৰে এই এডমিট কাৰ্ডসমূহ, তেতিয়া আপোনালোকে এটা প্ৰব্লেম ফেচিং কৰে, য'ত লিখা থাকে যে ইয়াৰ ডিভাইচ ইজ নট এলাউডেড দিছ পেজ। ত' এই কিয় কোৱা হৈছে যে মোবাইলৰ পৰা ডাউনলোড কৰিব নোৱাৰিব বুলি লিখা আছে। ত' আমি মোবাইলৰ পৰাই ডাউনলোড কৰি দেখাম, আপোনালোকে কোনো ধৰণৰ কম্পিউটাৰ সহায় ল'ব নালাগে। আৰু আপোনালোকক আগতে কৈ দিছোঁ যে মই যিমানবিলাক ভিডিঅ' বনাওঁ সকলোবিলাক মোবাইলৰ লগত ৰিলেটেড, কোনো কম্পিউটাৰ ইয়াৰ প্ৰয়োজন নাই। ত' যেতিয়া আপোনালোকে এই লিংকত ক্লিক কৰে এনেকুৱা ধৰণৰ এটা দেখা পাই থাকে ইণ্টাৰনেট এক্সপ্লোৰ 9, ত' আপুনি কি কৰিব প্ৰব্লেমটো ছল্ভ কৰিবলৈ, সকলো আপোনালোকে গম পায় সকলো প্ৰব্লেমৰ চলিউশ্যন থাকে, ঠিক তেনেদৰে এইটো এটা প্ৰব্লেমৰ চলিউশ্যন আছে। ত' আপুনি কি কৰিব, যেতিয়া আপোনালোকে ডাউনলোড কৰিবৰ বাবে যিকোনো ব্ৰাউজাৰত অ'পেন কৰিব rbi.org.in বুলি, আৰু নতুবা আপোনালোকে ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, তাতে আপোনালোকে ক্লিক কৰিলেও ডাইৰেক্টলি ডাউনলোড হ'ব, সেই ৱেবছাইটত যাব। তেতিয়া ফাৰ্ষ্ট অফ অল এনেকুৱা এটা ইণ্টাৰফেচ দেখিব পাব, য'ত ইয়াৰ ডিভাইচ ইজ নট এলাউড টু দিছ পেজ বুলি লিখি থাকিব। ত' এই পেজটো কি কৰিব আপোনালোকে, এই যিটো ওপৰত আছে ওপৰত আপোনাক দেখা পোৱা যাব যে এই তিনিটা ডট আছে, সেই তিনিটা ডটত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ দেখিব পাব, য'ত আপোনালোকে টাইপ কৰিব ডেস্কটপ ছাইট বুলি আছে। ডেস্কটপ ছাইটত ক্লিক কৰাৰ পিছত আপোনালোকে কি কৰিব, পেজটো লেণ্ডস্কেপ মুভ কৰি দিব, অৰ্থাৎ মোবাইলটো উল্টাই লৈ পেলাই অলপ ৰিফ্ৰেছ অপশ্যনত ক্লিক কৰিব। ৰিফ্ৰেছ অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখা পাব দুবাৰ এনেদৰে আপোনালোকে ৰিফ্ৰেছ কৰিব। ৰিফ্ৰেছ কৰাৰ পিছতেই এনেকুৱা এটা পেজ অ'পেন হৈ যাব, দুবাৰমান অলপ টাইম লাগিব, জাষ্ট আকৌ এবাৰ চেক কৰি দিব ডেস্কটপ মোড হৈ আছেনে নাই। ত' ডেস্কটপ ছাইডটো কৰি এগেইন ৰিফ্ৰেছ কৰি দিব। ৰিফ্ৰেছ কৰাৰ পিছত আপোনালোকৰ এই যিটো পেজ খোল খাইছে, য'ত লিখা আছে আপোনালোকৰ কল লেটাৰ এক্সামিনেশ্যন ডাউনলোড কৰিবৰ বাবে, ত' আপোনালোকে ডাইৰেক্টলি ডাউনলোড কৰিব পাৰিব এই লিংকৰ পৰা। ত' আপোনালোকে ডাইৰেক্টলি অনলাইন এক্সাম পেপাৰ 1 এডমিশ্যন লেটাৰ বুলি লিখা আছে, ত' ৰাইট ছাইডত যেতিয়া আপোনাৰ লগ ইন ক্ৰেডিটিয়েল বুলি থাকিব, য'ত হিন্দী ইংলিছ ছিলেক্ট কৰিব লাগিব। তাৰপিছত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ বা ৰোল নাম্বাৰ টাইপ কৰাৰ পিছত পাছপৰ্ট আৰু ডেট অফ বাৰ্থটো টাইপ কৰাৰ পিছত যিকোনো এটা পাছপৰ্ট বা ডেট অফ বাৰ্থ যিকোনো টাইপ কৰি কেপচা লিখাৰ পিছত আপোনালোকে ডাউনলোড কৰিব পাৰিব। যদি কোনোবাই নিজৰ নিজৰ পাছপৰ্ট পাহৰিছে, তেতিয়া ফৰগট অপশ্যন পাছপৰ্ট আছে, ফৰগট পাছপৰ্ট মাৰিব, তেতিয়া ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, মোবাইল নাম্বাৰ আৰু ইমেইল আই ডি মাৰিলে আপোনালোকে নিজৰ নিজৰ পাছপৰ্টটো আপোনালোকে ৰিকভাৰ কৰিব পাৰিব। ত' এইখিনি আছিল ইম্পৰ্টেণ্ট কথা। যদি কিবা প্ৰব্লেম পায় আপোনালোকে কি কৰিব, ডেছক্ৰিপশ্যনত যিটো লিংক আছে এগেইন তাতে ক্লিক কৰি আকৌ এবাৰ ডেস্কটপ ছেট কৰি তিনিবাৰ বা দুবাৰমান কৰিলে আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ খুলি পাব আৰু নিজৰ এডমিটটো ডাউনলোড কৰিব পাৰিব। সিম্পল হয়, আৰু কিবা প্ৰব্লেম থাকিলে তলত কৰিব।